জানি গ'ল, ঘৰ পিতি চব গ'ল, আমি কেনেকে বাচিম এতিয়া? ক'ত আহিম? এটা খুচোন কিমান বিপদ কৰি আছে, আমি ক'ত ক'ত কি আছে আমি গমেই নাপাওঁ এতিয়া। অসুবিধা হ'ল, মই খালি দুখেই থাকিল, মানে ইয়াত যিমানখিনি মানুহ আহিছে সকলোৱে ঘৰ ভাঙি দিছে, ইয়াতে ক'ত থাকিম, কি খাম? আৰু মানে MLA কৈছে যে চিন্তা নাই, এইটো নোটিচ ভুলত আহিছে, লতা বাইদেউ কৈছে ভুলত আহিছে, চিন্তা নাই, কিছুদিন পিছত কৈ না উঠি যাব লাগে, ভাঙি দিয়ে কিবা কিবি দিম আৰু। চৰকাৰে আবেদন হ'লে মোৰ নিজৰ নিজৰ মাটিটো মোৰ লাগে, নিজৰ মাটিটো লাগে, তামোল গছ কিমান আছে। এইটোৱে আমাৰ আহ্বান, আমাৰ ৰাইজবিলাক এতিয়া খুব অসুবিধা দুখত পৰি আছে, ল'ৰা ছোৱালীবিলাক কান্দি আছে, মাইকীবিলাক কান্দি আছে, আমাৰ কিবা এটা সংস্থাপন দিব লাগে আৰু জলদি কৰি সংস্থাপন দিব লাগে, নহ'লে বৰষুণ আহিলে আমি মেঘত ভিজিব লাগে আৰু লেট্ৰিন বাথৰুম কৰিবৰ অসুবিধা হৈ গৈছে, ক'ত যাব আৰু ক'ত খোৱাব আৰু অসুবিধা হৈ আছে। আমাৰ কৰযোৰে মিনতি এইটো চৰকাৰৰ ওচৰত যেতিয়া জলদি কৰি আমাক এটা সংস্থাপন দিয়ে। দলিলৰ ওপৰত লিখি লৈছোঁ, দলিলৰ ওপৰত গামবোৰৰ চৰকাৰী গামবোৰত দি পেলাই দলিলৰ ওপৰত লিখি পেলাই আমি মাটিখিনি লৈ বহিছোঁ। আৰু এতিয়া সিহঁতে কৈ আছে যে আমি চৰকাৰী বেদল কৰি বহিছোঁ, বেদলকাৰী হৈছোঁ, তেনেকৈ যে মোক কৈ আছে, শিবিৰ পাতিছোঁ, শিবিৰো ভাঙি দিছে, এতিয়া বেলেগৰ ঘৰত ৰাতি গৈ ল'ৰা ছোৱালী লৈ পেলাই শুইছোঁ বহিছোঁ, কেইদিন থাকিম এতিয়া সিহঁতৰ ঘৰত? এতিয়া আমি চৰকাৰৰ ওচৰত আপত্তি জনাইছোঁ, সিহঁতে মাৰিলেও মাৰিব পাৰে, কি সহায় কৰিবলৈও কৰিব পাৰে, আমাৰ এইখিনি আপত্তি তাহাঁতৰ, আৰু একো আপত্তি নাই। এটা শিকাৰ অনুদানহে মনত থাকিব, যদি স্কুলত যোৱা নাথাকে তেনেহ'লে আমাৰ ল'ৰা ছোৱালীবিলাকতো লাহে লাহে এনেই ভুলি যাব। লকডাউনত যিমান ক্ষতি হৈছে আমাৰ ল'ৰা ছোৱালীবিলাকক, স্কুল যাব পৰা নাই, এতিয়া যদি বা দুই চাৰিদিনৰ কাৰণে স্কুল গৈছে, আকৌ আমাক চৰকাৰে উচ্ছেদ কৰি দিছে, আকৌ আমাৰ ল'ৰা ছোৱালীবিলাক সেই শিক্ষাৰ বাবকে পিছ পৰি যাব। এইকাৰণে আমাৰ চৰকাৰৰ ওচৰলৈ এইটোৱে আহ্বান যাতে চৰকাৰে আমাক পুনৰাই সংস্থাপন জলদি হিচাপে দিয়ে, যাতে আমাৰ ল'ৰা ছোৱালীবিলাক স্কুললৈ যোৱা সুবিধা কৰিব পাৰে।